नमस्कार हे गाइज मोर यूट्यूब चेनेल टुले पुनर्बार आपनालोक सकलोके स्वागतम जनाय आजि मय आपनालोकर बे एटा लय आइछु ब्यूटी टिप्स ए ब्यूटी टिप्स टु हसे स्ट्रेस मार्क माने होइ छै आपनालोके बुझि पाइसे ए स्ट्रेस मार्क्स होइसे आमार शरीरत देखा दिया किसुमान बगा बगा सिन बा आस এবো আমাৰ কেতিয়াবা ভৰিত দেখা দিয়ে হাতত দেখা দিয়ে আৰু পেটত দেখা দিয়ে কঁকালত দেখা দিয়ে এবো সমস্যা আমাৰ বহুত প্ৰবলেম দিয়ে আমি মনৰ পছন্দৰ ধৰণে ধৰক কেতিয়াবা হাত কটা বা কেতিয়াবা আমি হাত চুটি আৰু কেতিয়াবা আমাৰ মহিলাসকলৰ কেতিয়াবা পেটটো লালে পেটতো কিছুমান চিন দেখা দিয়ে হয় আৰু এইবোৰ প্ৰবলেম প্ৰেগনেন্সি হোৱাৰ ফলতো হয় আৰু ৱেট লষ্ট হ'লেও হয় আৰু কেতিয়াবা আমি সাংঘাতিক ধৰণে ৱেট কমি গ'লেও এই প্ৰবলেমবোৰ দেখা দিয়ে এই প্ৰবলেমবোৰ দূৰ কৰিবৰ বাবে আমি ঘৰত থকা বস্তুৰ সহায়তো ব্যৱহাৰ কৰি আমি ষ্ট্ৰেচ মাৰ্ক দূৰ কৰিব পাৰোঁ এই ষ্ট্ৰেচ মাৰ্ক কেনেকৈ দূৰ কৰিব পাৰি ঘৰত থকা বস্তুৰ সহায়ত আৰু আপোনালোকে চাই যাব মোৰ ভিডিঅ'টো মই আপোনালোকৰ বাবে এনেকুৱা বিউটি টিপছবোৰ ঘৰত থকা প্ৰাকৃতিকভাৱে যিবোৰ বস্তু উপলব্ধ হয় সেইবোৰ বস্তুৰ সহায়ত দিবলৈ চেষ্টা কৰিম চ' আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যাব আৰু ভিডিঅ'বোৰ চাই পিনি আপোনালোকে নিশ্চয় বেনিফিট হ'ব তেন্তে আহকচোন বাৰু মইনো কেনেকৈ ঘৰত থকা বস্তুৰ সহায়ত ষ্ট্ৰেচ মাৰ্ক দূৰ কৰিবৰ বাবে আপোনালোকৰ বাবে এই বিউটি টিপছ লৈছোঁ তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি বিউটি টিপছত লৈ আহিছোঁ আমি কেনেকৈ ষ্ট্ৰেচ মাৰ্কছ নাইকিয়া কৰিব পাৰোঁ ঘৰত থকা বস্তুৰ সহায়ত ঘৰত থকা বস্তু বুলিলে আমি ফাৰ্ষ্ট অফ অল লাগিব এনেকুৱা এল'ভেৰা ফ্ৰেছ এল'ভেৰা গছৰ গছ লাগিব এনেকুৱা গছৰ ঠাৰি লাগিব তাৰপিছত নেমু এক পিচ লাগিব আৰু অলপ পৰিমাণৰ নাৰিকল তেল লাগিব এইকেইটা ইউজ কৰি আমি কেনেকৈ আমি ষ্ট্ৰেচ মাৰ্কছ নাইকিয়া কৰিব পাৰোঁ আপোনালোকে ভিডিঅ'টো চাই যাব তেন্তে মই এই প্ৰথম এই এল'ভেৰা এই মাজৰ বগা অংশডোখৰ মই উলিয়াই ল'ম আৰু আপোনালোকে চাই থাকিব এয়া দেখিছে এয়া হোৱাইট অংশ এই হোৱাইট অংশ মই এই বাতিটোত দি ল'ম এয়া দেখিছে বাতিটোত এয়া এয়া মই ভালদৰে অলপ পিচি ল'ব লাগিব কিয়নো পিচি ল'ব লাগিব এই বগা অংশ এয়া দেখিছে মোৰ এল'ভেৰা জুচ ওলাই গ'ল ইয়াৰ এল'ভেৰা জুচ ওলাই গ'ল দেখিছে আপোনালোকে ইয়াৰ পিছত আপোনালোকে ইউজ কৰিব এনেকুৱা নেমু ৰস ইয়াত ইউজ কৰিব এইদৰে নেমু ৰস ইউজ কৰি দিব তাৰপিছত আপোনালোকে ইউজ কৰিব কোকোনাট অইল যদি আছে কোকোনাট অইল দিব আৰু যদি অলিভ অইল আছে অলিভ অইল দিব মাত্ৰ তিনি টোপাল বা চাৰি টোপাল দিলে হ'ব মই এক টোপাল দুই তিনি টোপাল দিছোঁ এইদৰে আৰু এইদৰে মিলাই লৈছোঁ ভালদৰে বন্ধু বান্ধৱীসকল মই মোৰ এই এল'ভেৰা জুচখিনি মই আপোনালোকক হাততে লগাই দেখুৱাইছোঁ কেনেকৈ ইউজ কৰিব লাগে আপোনালোকে আপোনালোকৰ য'ত ষ্ট্ৰেচ মাৰ্ক আছে তাত লগাব মই আপোনালোকক এইদৰে কৰি দেখুৱাইছোঁ কৰিলে ইয়াত নহ'ব আপোনালোকে মিনিমাম ফাইভ ইয়াৰ ছিক্স মান্থ ইউজ কৰিব লাগিব এই প্ৰচেছটো এই প্ৰচেছটো কৰিলে আপোনালোকে নিশ্চয় সুফল পাব এয়া দেখিছে আৰু এইদৰে আপোনালোকে ফিফটি ইয়াৰ এই ফিফটি মিনিট কৰিব আৰু এইদৰে আপোনালোকে ফ্ৰিজত এই প্ৰচেছটো আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰি থৈব পাৰিব আৰু এইদৰে কৰিবা আৰু এইদৰে কৰি পিনি আপোনালোকে লগাই থৈ দিব এইদৰে ডেইলি কৰিব আৰু মোৰ যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব আজি মই ভিডিঅ'টো ইমানতে সামৰিলোঁ পুনৰ মই আপোনালোকৰ বাবে এটা লৈ আহিম বিউটি টিপছ আজিলৈ বাই বাই